চৌদিশে দীপাবলীৰ প্ৰস্তুতি আৰু ইয়াৰ মাজতে ব্যতিক্ৰম একাংশ লোকৰ জীৱনশৈলী। দীপান্বিতাৰ পোহৰে পোহৰাব পৰা নাই এওঁলোকৰ জীৱন। কেনেকৈ পাতিম? যি বস্তুৰ দাম হৈছে, মিঠাই চাউল 220 টকা হৈছে, চাকি এনেকুৱা বহুত দাম হৈছে, কেনেকৈ চলিব মানুহবিলাকে? তাতকৈ ইয়াতে দোকানতে বহা ভাল। আজি কত কাম নহয় হৈছে আজিকালি মানুহবিলাকৰ, এনেই মিছা মিছা চবেই ঘূৰি আছে, কাম নাই, কিবা কামত সোমালেও আজিকালি কাৰো হেৰি নাই আৰু সেনেকুৱা। তথাপি উপায় নাই, 100 চাকি আগতে জ্বলাইছে 100 ঘৰ, আজিকালি 100 বা 200 জ্বলাব লাগিব, তাতকৈতো নোৱাৰিব আৰু অধিক। আমাৰ বুলি নহয়, সকলোৰে সমস্যা আছে, চাকৰি কৰাৰ বাহিৰে গোটেই মহাৰাষ্ট্ৰ সমস্যা হৈ গৈছে। এফালে মূল্যৰ বৃদ্ধি মাধমাৰ আৰু আনফালে কৰোণাকালত বিপদগ্ৰস্ত জীৱন, তাৰ মাজুৰি চলে এওঁলোকৰ জীৱন ৰথৰ চকা। কষ্ট নকৰোঁ, ভাত নাপাওঁ, কাক খুৰিম 10-20 টকা দে, কোনো দিব নেকি? কোনো নিদিয়ে, এই বহি আছোঁ। নাই পোৱা, এতিয়া ক'ত 1 টকা মাত্ৰ আছে, 1 টকা আছে, কি কৰিম? উপায় নাই, বহি আছোঁ। মূল্যবৃদ্ধিয়ে আকাশ চুইছে, মিঠাতেলৰ দাম দিনক দিনে বাঢ়িছে, চাকিৰ পোহৰেৰে দীপান্বিতাক আদৰাৰ বিষয়ে ভাবিবই পৰা নাই এওঁলোকে। এনেকৈ ৰিক্সা চলাই আছোঁ, এতিয়া কামাই চামাই নাই ৰিক্সাত, কি কৰিম আৰু? এই পূজা আৰু কি আৰু, এই কলৰ পুলি দুডাল লৈ আহিলোঁ, ইয়াতে ল'লে 450 টকা, পূজা আৰু কেনেকৈ কৰিবি আৰু? ইনকাম আৰু নায়ে, 200-300 হয় দিনটোত। দেৱালী আৰু কি আৰু, এনেই থুলমূলকৈ পূজাটো নিয়মটো কৰিব লাগিবই, বছৰৰে এবাৰ আহে। মিঠাতেলৰ চাকি মানে এতিয়া মিঠাতেলৰ চাকিটো বহুত ডাঙৰ কথাই হৈ গৈছে এতিয়া জ্বলাটো, আমাৰ দৰে কাম কৰা মানুহৰ বহুত দাম বৃদ্ধি হৈ গৈছে। আমি এতিয়ানো দেচোন বছৰৰে এবাৰ আহে, তেওঁ ওলো বোলে এটা হ'লেওতো চাকি জ্বলাবই লাগিব আৰু। সিয়ে মহানগৰীৰ সুচ্চ অট্টালিকাবোৰ আলোকৰে জিকমিকাই উঠিছে, ৰাস্তা ঘাট সকলোতে পোহৰৰ মেলা চলিছে, কিন্তু তাৰ মাজত কৰ্তব্যৰ খাতিৰত এইসকলে ঘৰলৈ যাব পৰা নাই। দীপান্বিতাও এওঁলোকৰ বাবে অন্য দিনৰ দৰেই এটা সাধাৰণ দিন মাত্ৰ, কাৰণ এওঁলোকে নিয়োজিত হৈ আছে আপোনাৰ মোৰ সেৱাত। দেৱালীটো আমাৰ এনেকৈ চলিব আৰু, দেৱালী উদযাপন কৰিব আমাৰো মন যায়, কিন্তু ঘৰতো যাব পৰা নাই, ইয়াতে আৰু ঠিক ঠাক অলপ কৰিব লাগিব আৰু। বস্তু চস্তু দামটো বহুত বাঢ়ি গৈছে, সেইটোতো নক'বই আৰু, দামটো মানে যিটো বস্তু আগতে আমি 5-10 টকাত কিনো, আজিকালি এইবোৰ 50-60 টকা কিনিবই নোৱাৰা হৈছোঁ। সেইটো কাৰণে দেৱালী আৰু যিমানটো পাৰোঁ সিমান দূৰে চেষ্টা কৰিম। নাই তেনেকৈ যিটো প্ৰয়োজন সেইটোতো কিনি দিব নোৱাৰোঁ, চাকি যেনে চলাব লাগিব আৰু, চাকি মম দি তেনেকৈ জ্বলাব লাগিব আৰু, চাকি জ্বলাব নোৱাৰিলেও মম দি হ'লেও। দেৱালীটো মানে কি আৰু, ডিউটিতে আছোঁ, যাব পৰা নাই, ল'ৰা ছোৱালীক সময় দিব পৰা নাই, দৰমহা পাতিও আমাৰ বহুত কম, তেনেকৈ ল'ৰা ছোৱালীতো বহুত বিচাৰে মানে যা যোগাৰ দেৱালী বুলি, ফটকা ফুলজাৰিৰ পৰা বহুত বিচাৰে, আমি সেনেকৈ যোগাৰ দিব পৰা নাই। তেলটো মিঠাতেল বহুত দাম, তেনেকৈ ধৰি লওক তেল 50-20 তেনেকৈ জ্বলাব লৈছে, এনেই নিয়মটো কৰিব পাৰিম আৰু 100 বা 200 তেনেকৈ। ধনিক শ্ৰেণীয়ে লাখ টকা উৰুৱাই দিয়ে ফটকা ফুটাই দীপান্বিতাৰ আনন্দত। এফালে একাংশ লোকে আতচবাজি, ফটকা ফুটোৱাৰ দূৰৰে কথা, ঘৰখন পোহৰাবলৈও তেওঁলোকৰ অৰ্থৰ অভাৱ। দীপান্বিতা যেন তেওঁলোকৰ বাবে অভিশাপে, এসাঁজ ভাতৰ বাবে যাৰ চিন্তা, তেওঁলোকৰ জীৱন কেনেদৰে পোহৰাব দীপাৱলীৰ পোহৰে? 25-25 নাই, কেনেকৈ পাতিম? অলপ হ'লেও কৰিব লাগিব, কিবা পাৰিম অলপ আনিব লাগিব, কিছু অলপ অলপ কৰিম। এতিয়া কথাটো আৰু কি হ'ব আৰু, চৰকাৰে এনে কৈছে আৰু আমি কি কৰিম, নিজে খাব নোৱাৰোঁ, কাম কৰি আছোঁ। আমিও বিচাৰোঁ সকলোৰে জীৱন উজ্বলি উঠক দীপান্বিতাৰ পোহৰৰে,
কিন্তু বাস্তব ছবিখন সঁচাকৈ বৰ নিষ্ঠুৰ। দিন হাজিৰা কৰা সকলে দোকানৰ সন্মুখত ৰৈ ভাবিব, ঘৰত তেওঁৰ সন্তানটোৰ বাবে দীপান্বিতাৰ আতচবাজি কিনিব নে ঘৰত চাউল মুঠি যোগাৰ কৰিব। ভিডিঅ' জাৰ্নেলিষ্ট অমৰ সৈতে মনোজ দ্বাৰা আৰু হিমাংশু চহৰীয়া।